ভাৰতজোৰা ন্যায়যাত্ৰাৰ পিছত একাংশ কংগ্ৰেছৰ নেতাৰ বিৰুদ্ধে বিভিন্ন থানাত গোচৰ তৰা হৈছিল। তেওঁলোকৰ বিৰুদ্ধে অভিযোগ যে তেওঁলোকে ৰাজহুৱা সম্পত্তি ধ্বংস কৰিছে আৰু সম্প্ৰীতি বা শান্তি বিনষ্ট হ'ব পৰা কাম কৰিছে আৰু সেয়েহে তেওঁলোকক চি আই ডি কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ জাৰি কৰা হৈছে। ভূপেন বৰাৰ নাম আছে তালিকাত, দেৱব্ৰত শইকীয়াৰ নাম আছে তালিকাত আৰু আজিৰ দিনটোত জাকিৰ হুছেইন ছিকদাৰকো যিহেতু উপস্থিত হ'বলৈ কোৱা হৈছে চি আই ডিৰ কাৰ্যালয়ত, ইয়াৰ পৰৱৰ্তী সময়ত তেওঁলোকে কি ব্যৱস্থা গ্ৰহণ কৰিব, জাকিৰ হুছেইন ছিকদাৰ আহিব নে নাহে, কাৰণ পূৰ্বে দেখিছিলোঁ বহু গোচৰত এনে নেতাসমূহে সময় বিচাৰে আকৌ, আজি তেনে কিবা হ'ব নে জাকিৰ হুছেইন ছিকদাৰ গৈ উপস্থিত হ'ব চি আই ডি কাৰ্যালয়ত? কল্প সবিশেষ জানিম আপোনাৰ পৰা। বনজিত, ইতিমধ্যে আপুনি এন কে টিভিৰ দৰ্শকসকলক সেই বিষয়ে অৱগত কৰিছে যি কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী অসম ভৱনৰ সময়ছোৱাত সেই স্থানত আপুনিও আছিল, সেই স্থানত আমিও আছিলোঁ। সেই স্থানত যেতিয়া খানাপাৰাৰ পৰা যেতিয়া তেওঁলোকে জালুকবাৰী অভিমুখে ৰাওনা হৈছিল সেই সময়ছোৱাতেই তেওঁলোকৰ বিৰুদ্ধে এই গোচৰটো আজিৰ দিনটোত যিটো কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰ যিটো গোচৰ তেওঁ আজিৰ দিনটোত হাজিৰ হ'ব সেই দিনাখনি যদি আপুনি চাই তেনেহ'লে কেইবাবাৰো আৰক্ষীৰ লগত তেখেতৰ বাকযুদ্ধ লাগিছিল। এই যি জাকিৰ হুছেইন ছিকদাৰৰ বিৰুদ্ধে দিছপুৰ আৰক্ষী থানাৰ যিগৰাকী অ'চি ৰূপম হাজৰিকাই তেখেতৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল। 55/2024 এই যিটো গোচৰ, এই গোচৰত তেখেত গোচৰৰ ভিত্তিতে আজিৰ দিনটোত চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি অৰ্থাৎ সৰুক্ষেত্ৰীৰ সমষ্টিৰ বিধায়ক জাকিৰ হুছেইন ছিকদাৰ। হয়তো দিনৰ 1 বজাৰ ভিতৰত তেখেতক হাজিৰ হোৱাৰ নিৰ্দেশ দিছে, কিমান সময়ত আহি তেখেত উপস্থিত হয় সেই কথা কিন্তু বঞ্জিত এতিয়া স্পষ্ট নহয়। হয়তো দিনৰ 1 বজাৰ ভিতৰত তেখেতে চি আই ডি কাৰ্যালয়ত, আমাৰ হাতত যিমানটো তথ্য আছে, সম্পূৰ্ণভাৱে তেখেতে আজিৰ দিনটোত হাজিৰ হ'ব, হয়তো আজিৰ দিনটোত তেখেতক জেৰা চলাব। সমান্তৰালকৈ আপুনি যিটো কথা কৈছে যে কংগ্ৰেছৰ যিগৰাকী বৰ্তমানৰ এ পি চি চি অৰ্থাৎ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ তেখেতৰ নাম আছে, ভূপেন বৰাও অলপতে আহি উপস্থিত হ'ব লাগিব। সমান্তৰালকৈ কংগ্ৰেছৰ দলপতি দেৱব্ৰত শইকীয়াও নাম আছে। এই তিনিওগৰাকীৰ বিৰুদ্ধে ৰাজহুৱা সম্পত্তি ধ্বংস কৰাৰ তেওঁলোকৰ বিৰুদ্ধে গোচৰ আছে আৰু সেই গোচৰৰ ভিত্তিতেই তেওঁলোকে আজিৰ দিনটোত এগৰাকী উপস্থিত হ'ব লাগিব আৰু তেওঁলোকক বশিষ্ঠ আৰক্ষী থানাত তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল। এই মুহূৰ্তত মই চি আই ডি কাৰ্যালয়ত আছোঁ আৰু কিছু সময় পাছতে হয়তো দিনৰ 1 বজাৰ ভিতৰত কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি সৰুক্ষেত্ৰীৰ সমষ্টিৰ বিধায়ক জাকিৰ হুছেইন ছিকদাৰ এই স্থানত আহি উপস্থিত হ'ব, আজিৰ দিনটোত তেওঁলোকক জেৰা চলাব, সেই সময়ছোৱাত তেওঁলোকে কি কি ৰাজহুৱা সম্পত্তি ধ্বংস কৰিছিল, কিদৰে আৰক্ষীৰ লগত তেওঁলোকে আৰক্ষীক তেওঁলোকে আক্ৰমণ কৰাৰ চেষ্টা কৰিছিল, সকলো কথা তেখেতে আজিৰ দিনটোত চি আই ডি কাৰ্যালয়ত তেখেতে সকলো কথা ক'ব লাগিব। কিন্তু এটা কথাই ক'ব লাগিব, কংগ্ৰেছৰ কেইবাগৰাকীও শীৰ্ষ পৰ্যায়ৰ নেতা, প্ৰথমগৰাকী হৈছে কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, সমান্তৰালকৈ কংগ্ৰেছৰ দলপতি দেৱব্ৰত শইকীয়া আৰু আনগৰাকী হৈছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰ। এই তিনিওগৰাকীকে কিন্তু চি আই ডিত তলব কৰা হৈছে, চি আই ডিত আজিৰ দিনটোত এইগৰাকী আহি উপস্থিত হ'ব। সমান্তৰালকৈ 2 মাৰ্চত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে দেৱব্ৰত শইকীয়াক আৰু সমান্তৰালকৈ আন সকলোকে কিন্তু তেওঁলোকে এই চি আই ডি কাৰ্যালয়ত হাজিৰ হ'ব লাগিব। তেওঁলোকে সম্পত্তি, ৰাজহুৱা যি সম্পত্তি, এই ৰাজহুৱা সম্পত্তি বিনষ্ট কৰাৰ তেওঁলোকৰ বিৰুদ্ধে গোচৰ দিয়া হৈছে, বশিষ্ঠ আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে। ইতিমধ্যে মই সেই কথা এন কে টিভিৰ দৰ্শকসকলক অৱগত কৰিছোঁ, দিছপুৰ আৰক্ষী থানাৰ যিগৰাকী অ'চি, সেই অ'চি ৰূপম হাজৰিকাই জাকিৰ হুছেইন ছিকদাৰৰ বিৰুদ্ধে গোচৰ দিছিল আৰু সেই গোচৰৰ ভিত্তিতেই আজিৰ দিনটোত চি আই ডি কাৰ্যালয়ত হাজিৰ হ'ব। সমান্তৰালকৈ বঞ্জিত, আপুনি যিটো কথা কৈছে যে বিভিন্ন সময়ত এনেধৰণৰ গোচৰ দিয়া দেখা পোৱা যায় কিন্তু সময়মতে তেওঁলোকে নাহে বা তেওঁলোকে সময় বিচাৰে, হয়তো আজিৰ দিনটোতো তেনেকুৱাই হ'ব নেকি জাকিৰ হুছেইন ছিকদাৰৰ ক্ষেত্ৰত? কাৰণ জাকিৰ হুছেইন ছিকদাৰে হয়তো আন কিবা চিকিৎসা বা স্বাস্থ্যজনিত কাৰণত হয়তো নহাৰ পৰিকল্পনা কৰিব পাৰে নেকি? এই মুহূৰ্তলৈকে আমি চি আই ডিৰ যিসকল শীৰ্ষ পৰ্যায়ৰ লোক, সেই লোকসকলৰ লগত কিছু সময় পূৰ্বে আমি কথা পাতিছিলোঁ কিন্তু তেওঁলোকে এটা কথাই কৈছে যে আজিৰ দিনটোত দিনৰ 1 বজাৰ আগত জাকিৰ হুছেইন ছিকদাৰ আহি উপস্থিত হ'ব লাগিব। তেওঁ যদিহে এই স্থানত নাহে তেনেহ'লে তেওঁ আগতীয়াকৈ জনাব লাগে, কিন্তু এই মুহূৰ্তলৈকে কিন্তু চি আই ডিৰ শীৰ্ষ পৰ্যায়ৰ যিসকল লোক, সেই লোকসকলক কিন্তু তেখেতে জনা নাই। কিন্তু আমাৰ হাতত যিমানটো তথ্য আছে, দিনৰ 1-12 বজাৰ ভিতৰত জাকিৰ হুছেইন ছিকদাৰ মোৰ পাছফালে থকা এয়া চি আই ডি কাৰ্যালয়ত হাজিৰ হ'ব। তেখেতৰ বিৰুদ্ধে ৰাহুল গান্ধী অৰ্থাৎ কংগ্ৰেছৰ যিগৰাকী যুৱৰাজ অসম ভ্ৰমণলৈ যেতিয়া আহিছিল এই ভাৰতজোৰো ন্যায়যাত্ৰাৰ সময়ছোৱাত তেখেতে ৰাজহুৱা সম্পত্তি ধ্বংস কৰাৰ তেওঁলোকৰ বিৰুদ্ধে অভিযোগ আছে আৰু সেই অভিযোগৰ ভিত্তিতেই আজিৰ দিনটোত হাজিৰ হ'ব। হয়তো আজিৰ দিনটোত তেখেতক জেৰা চলাব, কাইলৈ দিনটোত দুই তাৰিখৰ দিনটোত কংগ্ৰেছৰ দলপতি দেৱব্ৰত শইকীয়া আহি উপস্থিত হ'ব, 3 তাৰিখৰ দিনটোত 3 মাৰ্চৰ দিনাখনি কংগ্ৰেছৰ সভাপতি ভূপেন বৰাও আহি উপস্থিত হ'ব। সমান্তৰালকৈ তিনিওগৰাকীকেই জেৰা চলাব
এই সিআইডি কার্যালয়ত বঞ্জিত রাহুল গান্ধীর ভারত জোড়ো ন্যায় যাত্রার সময়ত খানাপাৰাত এই পরিবেশের সৃষ্টি হয়েছিল, তেওঁলোকক রাষ্ট্রীয় ঘাইপথে যাবলৈ দিয়া হয়েছিল আর তারপর কল্প দেখিবলৈ পোৱা গৈছিল, এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছিল। কিন্তু রাহুল গান্ধীয়ে কৈছিল যে আমি আইন ভঙ্গ নকৰোঁ, আমাক পথ রুদ্ধ করা হয়েছিল, পথ আমি মুক্তি করার চেষ্টা করছো, আমার শক্তি আছে দেখুৱাই দিছো, কি কি ধারা লগাব পাৰে বা আর কি বিষয়ত সন্নিবিষ্ট করব পাৰে, তেওঁলোকৰ বিরুদ্ধে আইন অমান্য করার অভিযোগ আছে, তেওঁলোকৰ বিরুদ্ধে সেই পথসমূহ অবরোধ করার অভিযোগ আছে, তেওঁলোকৰ বিরুদ্ধে রাজহুয়া সম্পত্তি ধ্বংস করার অভিযোগ আছে, আর কিবা নতুন ধারা তাত সংযোজিত করা হয়েছে নাকি বা কি বিষয় সামৰি লোৱা হৈছে, কিবা তথ্য আহিছে নাকি মুহূর্তলৈকে? কল্প আটাইতকৈ ডাঙৰ কথাটোৱে বঞ্জিত আপুনি ইতিমধ্যে কৈছে যে সেইদিনাখনি যদি আপুনি চায় তেনেহ'লে খানাপাৰাৰ পৰা তেওঁলোকক তাৰ আগদিনাখনি মই অকণমান কৈ ল'ব বিচাৰিছোঁ এন কে টিভি দৰ্শকসকলক। আগদিনাখনি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিছপুৰৰ জনতা ভৱনত এখন সংবাদমেল দিছিল। তেখেতে বাৰে বাৰে কৈছিল যে যিগৰাকী কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীক আমি গুৱাহাটীৰ ভিতৰ ভাগত সোমাবলৈ নিদিওঁ, কিন্তু কংগ্ৰেছো হৈছিল আকুৰ গোচ। কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কিন্তু বাৰে বাৰে এটা কথা সংবাদ মাধ্যমত কৈছিল যে আমি গুৱাহাটীৰ ভিতৰ ভাগত সোমাম, যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে যেতিয়া খানাপাৰাৰ পৰা তেওঁলোকে জালুকবাৰী অৰ্থাৎ হাজু অভিমুখে তেওঁলোকে রওনা হব বিচাৰিছিল, সেই সময়সূচীতে যদি আপুনি চাই তেনেহলে মই ইতিমধ্যে কৈছোঁ যে সেই স্থানত আপুনিও আছিল বা সেই সময়ত আমিও আছিলোঁ। সেই সময়ত আমি দেখিছিলোঁ যে কংগ্ৰেছৰ যিসকল লোক সেই লোকসকলৰ লগত আৰক্ষীয়ে হওক বা তেওঁলোকে বিভিন্ন ধৰণৰ তেওঁলোকে হতাশতি সৃষ্টি হৈছিল, সেই সময়সূচীতে তেওঁলোকৰ বিৰুদ্ধে ৰাজহুৱা সম্পত্তি ধ্বংস কৰাৰ তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। আপুনি যদি চাই তেনেহলে এইগৰাকী কংগ্ৰেছৰ যুৱৰাজ যি সময়ছোৱাত আহিছিল সেই সময়ছোৱাত খানাপাৰাৰ পশু চিকিৎসালয় খেলপথাৰতো কিন্তু মন্ত্ৰী পীযুষ হাজৰিকা উপস্থিত আছিল। সেই সময়ছোৱাত তেওঁলোকে এটাই লক্ষ্য লৈছিল যে গুৱাহাটীৰ ভিতৰ ভাগত কংগ্ৰেছৰ যুৱৰাজগৰাকীক সোমাবলৈ নিদিয়ে, কিন্তু তেওঁলোকে বাৰে বাৰে এটা কথা কৈছিল যে আমি এই স্থানতেই আমি গুৱাহাটীৰ ভিতৰ ভাগত সোমাম, কিন্তু ভিতৰ ভাগত সোমাবলৈ নিদিয়াৰ বাবেই তেওঁলোকে আৰক্ষীক আৰক্ষীৰ লগত তেওঁলোকৰ হতাশতি হৈছিল, যাৰ পৰিপ্ৰেক্ষিতত এই গোচৰটো দিয়া হৈছে। আপুনি যিটো কথা কৈছে যে তেওঁলোকৰ বিৰুদ্ধে কি কি গোচৰ দিয়া হ'ব, হয়তো তেওঁলোকৰ বিৰুদ্ধে প্ৰথম গোচৰটো দিয়া হৈছে যে তেওঁলোকে গুৱাহাটী মহানগৰীত যেতিয়া তেওঁলোকে ৰেলী কৰিছিল সেই সময়ছোৱাত ৰাজহুৱা সম্পত্তি ধ্বংস কৰিছিল, হয়তো আৰক্ষীক আক্ৰমণ কৰাৰো হয়তো তেওঁলোকৰ বিৰুদ্ধে গোচৰ থাকিব পাৰে। আন কি কি গোচৰ আছে হয়তো আজিৰ দিনটোত এই মুহূৰ্তত কিন্তু বঞ্জী স্পষ্টভাৱে ক'ব পৰা নাই। যেতিয়া এই স্থানত জাকিৰ হুছেইন চিকদাৰ আহি উপস্থিত হ'ব তেতিয়াই কিন্তু সকলো কথা গম পোৱা যাব বা তেওঁক কি কি বিষয়ৰ ওপৰত তেখেতক সোধা পোছা কৰে সকলো কথা কিন্তু কিছু সময় পাছত বা চি আই ডিৰ যি যেতিয়া এই স্থানত হাজিৰ হ'ব তেতিয়াই কিন্তু সকলো কথা স্পষ্ট হৈ পৰিব। কিন্তু এটা কথাই ক'ব লাগিব, কংগ্ৰেছৰ তিনিগৰাকীকৈ নেতা, এগৰাকী হৈছে কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, আনগৰাকী দলপতি দেৱব্ৰত শইকীয়া, আনগৰাকী কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰ, এই তিনিওগৰাকীকে কিন্তু চি আই ডিয়ে তলব কৰিছিল। আজিৰ দিনটো জাকিৰ হুছেইন চিকদাৰ আহি উপস্থিত হ'ব লাগিব, তেখেতৰ বিৰুদ্ধে কেইবাটাও গোচৰ আছে। প্ৰথম গোচৰটো হৈছে 55/2024, এই গোচৰটো দিছে দিছপুৰ আৰক্ষী থানাৰ অৱশ্যে ৰূপম হাজৰিকাই, ৰূপম হাজৰিকাক আক্ৰমণ আৰু সমান্তৰালকৈ ৰাজহুৱা সম্পত্তি ধ্বংস কৰাৰ বাবেই এই গোচৰ দিয়া হৈছে। সেই সময়ছোৱাত আৰক্ষীৰ কেইবাগৰাকীও শীৰ্ষ পৰ্যায়ৰ লোক আহিছিল, আৰক্ষীৰ কেইবাগৰাকীও শীৰ্ষ পৰ্যায়ৰ লোকৰ লগত তেওঁলোকৰ হতাশতি হৈছিল, সেইসমূহ গোচৰো হয়তো চি আই ডিত তেওঁলোকে সেইসমূহ গোচৰো হয়তো তেওঁলোকৰ বিৰুদ্ধে থাকিব পাৰে। কিন্তু এই মুহূৰ্তত কিন্তু সকলো কথা কোৱাৰ টান আহি পৰিছে, কাৰণ কিছু সময় পাছতেই বঞ্জিত সকলো কথা স্পষ্ট হৈ পৰিব কি কি গোচৰৰ ভিত্তিত আজিৰ দিনটোত চি আই ডি কাৰ্যালয়ত এইগৰাকী কাৰ্যকৰী সভাপতি উপস্থিত হ'ব। মই ইতিমধ্যে কৈছোঁ দিনৰ 1 বজাৰ ভিতৰত জাকিৰ হুছেইন চিকদাৰ এই স্থানত আহি উপস্থিত হ'ব লাগিব। জাকিৰ হুছেইন চিকদাৰক আজিৰ দিনটোত জেৰা চলাব চি আই ডিয়ে।